Hello everyone, welcome to my YouTube channel Commerce Doubt Clear P Vishwas. Hello friends, আজি বিকম সেকেন্ড সেমিস্টাৰৰ প্ৰিপাৰেশ্যন কৰিম কনসলিডেটেড বেলেন্স शीट যাক কোৱা হয় CBS শৰ্ট ফৰ্মত CBS বুলি কয়। প্ৰিপাৰেশ্যন অফ CBS where the wholly on subsidiary আৰু দ্বিতীয়টো হ'ল where the partly on subsidiary। তাৰ কাৰণে আমি যেতিয়া কনসলিডেটেড বেলেন্স शीट বনাম তেতিয়া আমাৰ দুটা বস্তু দৰকাৰ হ'ব। এই দুটাৰ ওপৰতে আমি কৰিব লাগিব, wholly on subsidiary এণ্ড দ্বিতীয়টো হ'ল partly on subsidiary। আৰু এই দুটাৰ ওপৰত আৰু তাৰ লগতে মাইনৰিটি শ্বেয়াৰ হোল্ডাৰ লাগিব, তাৰপিছত প্ৰি ইকুইজিশ্যন প্ৰফিট, ৰিজাৰ্ভ অফ ছাবচিডিয়াৰী কোম্পানী আৰু গুডউইল অৰ কষ্ট অফ কণ্ট্ৰল আৰু কেপিটেল ৰিজাৰ্ভ এইবোৰ লাগিব। কনসলিডেটেড বেলেন্স शीट বনাওঁতে আমাৰ প্ৰিপাৰেশ্যন কৰোঁতে কনসলিডেটেড বেলেন্স शीट প্ৰব্লেমছ তেতিয়া আমি যোনবিলাক প্ৰিপাৰেশ্যন কৰিম কনসলিডেটেড বেলেন্স शीट সেইবিলাক হ'ব আমাৰ প্ৰব্লেমছ ৰিলেটেড টু দি কনসলিডেটেড বেলেন্স शीट। ঠিক আছে, প্ৰব্লেমছৰ ওপৰতহে হ'ব, প্ৰব্লেমছ ৰিলেটেড টু কনসলিডেটেড বেলেন্স शीट। এই প্ৰব্লেমছবিলাক কি চাওক, problems relating to the preparation of consolidated balance sheet and may be discussed under the following heads: where the subsidiary is wholly on subsidiary and where the whole subsidiary is partly on subsidiary। এই দুটা মেথডৰ ওপৰত আমি প্ৰিপাৰেশ্যন কৰিম কনসলিডেটেড বেলেন্স शीट। তাৰ প্ৰিপাৰেশ্যন কৰাৰ আগতে আমি থিয়ৰিখিনি চাই ল'ব লাগিব মাষ্ট। where the subsidiary is wholly on subsidiary তেতিয়া কি হয়, where the holding company acquire all the share of subsidiary। যেতিয়া holding company acquire কৰে all the share of subsidiary তেতিয়া আমাৰ এই তিনিটা পইণ্ট থাকে। এই তিনিটা পইণ্টৰ মতে এৰাইজ কৰিব মানে একুৱাইড কৰিব পাৰে holding company or share of subsidiary company। এই পইণ্ট তিনিটা হ'ল, প্ৰথম পইণ্টটো হ'ল এইটো, দ্বিতীয় পইণ্টটো এইটো, তৃতীয় পইণ্টটো এইটো। ঠিক আছে, এই পইণ্ট কেইটাৰ মতে আমি কৰিব লাগিব। অন দি ডেট অফ বেলেন্স शीट এণ্ড ছাবচিডিয়াৰী এণ্ড দেয়াৰ ইজ ন' বেলেঞ্চ ইন দি ৰিজাৰ্ভ অৰ ষ্টেটমেণ্ট অফ প্ৰফিট এণ্ড লছ। আৰু প্ৰথমটো হ'ল যেতিয়া কোনো বেলেঞ্চ নাথাকে, দ্বিতীয়টোত কি হয়, অন দি ডেট অফ বেলেন্স शीट অফ ছাবচিডিয়াৰী এণ্ড দেয়াৰ ইজ ছাম বেলেঞ্চ ইন দি ৰিজাৰ্ভ অৰ ষ্টেটমেণ্ট অফ প্ৰফিট এণ্ড লছ ছাবচিডিয়াৰী ডেট অফ একুইজিশ্যন। ডেট অফ একুইজিশ্যনৰ সময়ত কিবা এটা বেলেঞ্চ থাকে, সেইটো এটা দ্বিতীয় মেথড। আৰু এইখিনিত on the accounting year subsidiary and there is some balance in the reserve and statement of profit and loss subsidiary on the date of acquisition। এই on the accounting year নহ'ব, এইখিনি জেগাত আমাৰ এই অনৰ জেগাত আমাৰ ডিউৰিং হ'ব। ঠিক আছে, এইটো তোমালোকে শুদ্ধ কৰি ল'বা। ডিউৰিং মানে আমি জানোৱে যে মিডল অফ দি ইয়াৰ বা 6 months বুলি ক'ব পাৰোঁ। আৰু দ্বিতীয় পইণ্টটো হ'ল where the subsidiary is a partly on subsidiary। তেতিয়া কি হয়, where holding company acquires majority of the shares। যেতিয়া holding company majority of the shares টেকেন কৰে তেতিয়াই আমি এই কণ্ডিশ্যনটোতে আমাৰ মাইনৰিটি শ্বেয়াৰৰ দৰকাৰ হ'ব। ঠিক আছে, ইয়াতো তিনিটা পইণ্ট দিয়া আছে, তেনেকৈ তিনিটা পইণ্ট হ'ল 1 নম্বৰ, 2 নম্বৰ আৰু 3 নম্বৰ, এনেকৈ তিনিটা পইণ্ট দিয়া আছে। এই তিনিটা পইণ্ট কেইটা হ'ল চাওক, অন দি ডেট অফ বেলেন্স शीट দ্য ছাবচিডিয়াৰী এণ্ড দেয়াৰ ইজ ন' বেলেঞ্চ ইন দি ৰিজাৰ্ভ অৰ ষ্টেটমেণ্ট অফ প্ৰফিট এণ্ড লছ। কোনো যদি বেলেঞ্চ নাথাকে সেই আগৰটোৰ মতে ছেম পইণ্ট হয়, খালি জাষ্ট wholly on subsidiary আৰু ছেকেণ্ডটো হ'ল partly on subsidiary। এইটোৱে ডিফাৰেঞ্চ। আৰু ইয়াত এইটো ক্ষেত্ৰত মেজৰিটি শ্বেয়াৰ লয়, তাত অল দি শ্বেয়াৰ্ছ লয়। অন দি ডেট অফ বেলেন্স शीट এণ্ড ছাবচিডিয়াৰী এণ্ড দেয়াৰ ইজ ছাম বেলেঞ্চ ইন দি ৰিজাৰ্ভ ষ্টেটমেণ্ট অফ প্ৰফিট এণ্ড লছ অফ দি ছাবচিডিয়াৰী। আৰু কিবা যদি বেলেঞ্চ থাকে তেতিয়াহ'লে কি হ'ব, আৰু এইটো ডিউৰিং দি একাউণ্টিং ইয়াৰ ছাবচিডিয়াৰী এণ্ড দেয়াৰ ইজ ছাম বেলেঞ্চ। যদি ডিউৰিং দি একাউণ্টিং ইয়াৰত কিবা যদি বেলেঞ্চ থাকে তেতিয়া কি হ'ব, ডেট অফ ছাবচিডিয়াৰী অন দি ডেট অফ একুইজিশ্যনৰ সময়। নেক্সট আমরা চাওঁ যেতিয়া আমি প্ৰিপাৰেশ্যন কৰিম কনসলিডেটেড বেলেন্স शीट যাক CBS বুলি কোৱা হয়, ইম্পৰ্টেণ্ট পইণ্ট টু বি কনচিডাৰ। এতিয়া আমি ইম্পৰ্টেণ্ট পইণ্ট কিছুমান কনচিডাৰ কৰিব লাগিব। এটা হ'ল প্ৰথম মাইনৰিটি শ্বেয়াৰ হোল্ডাৰ, দ্বিতীয়টো হ'ল প্ৰি ইকুইজিশ্যন প্ৰফিট বা ৰিজাৰ্ভ অফ ছাবচিডিয়াৰী কোম্পানী। এইখিনি আমাৰ জনা দৰকাৰ হ'ব। মাইনৰিটি শ্বেয়াৰ হোল্ডাৰ মানেনো কি চাওক, মাইনৰিটি শ্বেয়াৰ হোল্ডাৰ ইন কেছ অফ partly on subsidiary and the sum of the share are owned and that is the shareholder other than the holding company, such shareholders are termed as minority shareholder। The question of minority shareholder will not arise in case of wholly owned subsidiary। প্ৰথম কথাটো হ'ল যে
মাইনৰিটি শ্বেয়াৰ হোল্ডাৰ মানেনো মাইনৰিটি শ্বেয়াৰ হোল্ডাৰ এনেকুৱা যোনটো বস্তুটো হয় যোনটো নেকি হোল্ডিং কোম্পানী একুৱায়াৰ কৰাৰ পিছত যিখিনি বাকী শ্বেয়াৰ থাকি যায় সেই শ্বেয়াৰখিনিকে আমি মাইনৰিটি শ্বেয়াৰ হোল্ডাৰ বুলি কওঁ এইটো কেছ অনলি অন এপ্লিকেবল হয় পাৰ্টলি অন ছাবচিডাৰীত হোল্ডি অন ছাবচিডাৰীত এইটো নহয় এইখিনিতে দিয়া আছে দ্য কুৱেশ্যন অফ মাইনৰিটি শ্বেয়াৰ হোল্ডাৰ নট এৰাইজ ইন কেছ অফ হোল্ডি অন ছাবচিডাৰী কোম্পানী হোল্ডি অন ছাবচিডাৰীৰ ক্ষেত্ৰত এই মাইনৰিটি শ্বেয়াৰ আমাৰ কেলকুলেট কৰিব নালাগে অনলি অন পাৰ্টলি অন ছাবচিডাৰীৰ ক্ষেত্ৰতে আমি এই মাইনৰিটি শ্বেয়াৰ হোল্ডাৰটো কেলকুলেট কৰিব লাগে আৰু প্ৰি ইকুইজিশ্যন প্ৰফিট বা ৰিজাৰ্ভ অৰ ছাবচিডাৰী কোম্পানী প্ৰি ইকুইজিশ্যন প্ৰফিট বা ৰিজাৰ্ভ is a reserve which is earned by the subsidiary company before the date of acquisition of the of share by the holding company. This is known as pre-acquisition profit by reserve. So কি হয় কোম্পানীয়ে মানে ৰিজাৰ্ভবিলাক প্ৰফিট বা আৰ্ণ কৰে যোনটো মানে কোম্পানীয়ে ডেট অফ একুইজিশ্যন বিফৰ দি ডেট অফ একুইজিশ্যন হোল্ডিং কোম্পানী যোনবিলাক বস্তু আৰ্ণ কৰে সেই তাকেই আমি প্ৰি একুইজিশ্যন বা ৰিজাৰ্ভ বা প্ৰফিট বুলি কওঁ তাৰপিছত নেক্সটটো হ'ল আইটেমছ অফ কেপিটেল প্ৰফিট কেপিটেল প্ৰফিটছৰ আইটেম 5টা আছে প্ৰথম 5টা হ'ল এটা হ'ল প্ৰথম চিকিউৰিটিজ প্ৰিমিয়াম দ্বিতীয়টো হ'ল কেপিটেল ৰিজাৰ্ভ তৃতীয়টো হ'ল জেনেৰেল ৰিজাৰ্ভ একাউণ্ট আৰু চতুৰ্থটো হ'ল ছাৰপ্লাছ ইন দ্য ষ্টেটমেণ্ট অফ প্ৰফিট এণ্ড লছ আৰু ফাৰ্ষ্ট নম্বৰটো হ'ল এমাউণ্ট অফ প্ৰফিট আৰ্ণ বাই দি ডেট অফ বেলেঞ্চ শ্বীট এণ্ড টিল দ্য ডেট অফ একুইজিশ্যন অফ শ্বেয়াৰ আৰু এইখিনি তোমালোকে যদি ভালদৰে চাব মন যায় তেতিয়াহ'লে ধুনীয়াকৈ PDF ফাইল এটা মই দি দিছোঁ ডেছক্ৰিপশ্যন ভিডিঅ'টোৰ তলত এই PDF ফাইলটো ধুনীয়াকৈ চাই ল'বা PDF ফাইলটো ডাউনলোড কৰি ল'বা তাৰ পৰা ধুনীয়াকৈ চাই ল'ব পাৰিবা যে ইয়াৰ বিষয়ে এই ভিডিঅ'টোত স্পষ্টও নহ'ব পাৰে কেতিয়াবা কিছুমান বস্তু তেতিয়াহ'লে তোমালোকে ধুনীয়াকৈ তলৰ পৰা চাই ল'লে চাব পাৰিবা আৰু গুডউইল অৰ কষ্ট অফ কণ্ট্ৰল অৰ কেপিটেল ৰিজাৰ্ভ এইবিলাক মানেনো কি গুডউইল মানে চাওক গুডউইল মানে কি কৈছে দ্য প্ৰফিট এণ্ড লছ একুইজিশ্যন অফ দি শ্বেয়াৰ বাই দি হোল্ডিং কোম্পানী ইন দি ছাবচিডাৰী ইজ টাৰ্ম এজ কেপিটেল ৰিজাৰ্ভ অৰ গুডউইল অৰ cost of control. The calculation of capital reserve or goodwill or cost of control required only for the purpose of preparing consolidated balance sheet. যেতিয়া আমি প্ৰিপাৰেশ্যন কৰিম consolidated balance sheet তেতিয়া আমাৰ goodwill বা cost of control বা capital reserve দৰকাৰ হ'ব capital reserve cost of control goodwill এইবোৰ মানেনো কি calculate the capital reserve আৰু goodwill or cost of control the amount of cost acquisition and amount of interest or equity acquired by the holding company in the subsidiary required to be ascertained and compared এইবিলাক goodwill cost of control মানেনো কি মই এতিয়া তোমাক দেখাই আছোঁ ঠিক আছে বা cost of acquisition মানে হ'ল যে means the amount paid for the acquiring the shares by the holding company in the subsidiary যেতিয়া holding company subsidiary companyৰ শ্বেয়াৰবিলাক একুৱায়াৰ কৰে আৰু তেওঁ এমাউণ্ট পেইড কৰে সেই তাকে cost of acquisition বুলি কয় amount of interest or equity কয় মানে কি paid up value of share acquired plus holding company shares of pre-acquisition profit holding company shares of pre-acquisition loss এইখিনি কৰাৰ পিছতে আমাৰ amount of interest or equity আহি যাব so capital reserve amount of interest or equity acquired minus cost of acquisition এটো হল capital reserve আৰু goodwill টো হল বা cost of control টো হল cost of acquisition minus amount of interest or equity acquired এইখিনি বস্তু আমি যেতিয়া প্ৰিপাৰেচন কৰিম consolidated balance sheet তেতিয়া দৰকাৰ হ'ব এইটো এতিয়া মই গুডউইলৰ বিষয়ে আৰু ক্যাপিটেল ৰিজাৰ্ভৰ ডেফিনেশ্যনটো কওঁ তেতিয়া কি হ'ব এমাউণ্ট অফ ইন্টাৰেষ্ট অৰ ইকুইটি যদি মোৰ দেন দা কষ্ট অফ একুইজিশ্যন হয় তেতিয়া আমাক ক্যাপিটেল ৰিজাৰ্ভ বুলি ক'ম আৰু গুডউইলটো মানে কি হ'ব গুডউইল যদি কষ্ট অফ একুইজিশ্যন মোৰ দেন দা এমাউণ্ট অফ ইন্টাৰেষ্ট অৰ ইকুইটি একুৱাইড হয় তেতিয়া আমাৰ গুডউইল বা কষ্ট অফ কণ্ট্ৰল হয় সেইখিনি কথাকে ইয়াত দিয়া আছে ইন দ্য আদাৰ ৱৰ্ডছ the amount of interest or equity acquired is more than the cost of acquisition or profit on the acquisition as term capital reserve edu capital reserve mane hol amount of interest or equity more than the ki hobale more than the cost of acquisition of hobale amount of interest or equity more than the cost of acquisition cost of acquisition ke beshi hobale tetia capital reserve boli kom aru goodwill tetia kom amount of cost of acquisition more than the হ'ব লাগিব equity or interest acquired এটো দুটাই ডিফারেন্স মানে ক্যাপিটাল রিজার্ভত কি হয় amount of interest or equity বেছি হয়
কষ্ট অফ একুইজিশ্যনতকৈ, আৰু ইয়াত কষ্ট অফ একুইজিশ্যন বেছি হয় এমাউণ্ট অফ ইকুইটি অৰ ইণ্টাৰেষ্টতকৈ, এমাউণ্ট অফ ইকুইটি অৰ ইণ্টাৰেষ্টতকৈ। এইখিনি ইণ্টাৰনেট দিয়া এইখিনি টাইপিং মিষ্টেক হৈ গ'ল, এইখিনি ইণ্টাৰেষ্ট হ'ব, ঠিক আছে। আৰু টাৰ্ম এজ গুডউইল। আৰু প্ৰি ইকুইজিশ্যন প্ৰফিটটোক আমি কেপিটেল প্ৰফিট বুলি কওঁ, আৰু পষ্ট ইকুইজিশ্যন প্ৰফিটটোক ৰেভিনিউ প্ৰফিট বুলি কওঁ। আশা কৰোঁ ফ্ৰেণ্ড বা বন্ধু তোমালোকৰ ভিডিঅ'টো ভালে লাগিছে, আৰু এই ভিডিঅ'টো তলত PDF ফাইলটো দিয়া আছে, ইয়াত PDF ফাইলটো ডাউনলোড কৰি তোমালোকে এইখিনি ভালদৰে চাই ল'ব পাৰিবা। আৰু যদি ভাল লাগিছে তোমালোকে ভিডিঅ'টো লাইক কৰিবা, শ্বেয়াৰ কৰিবা। থেংক ইউ।